Hello guys, আজি মই ভিডিওটো ভাত খোৱাৰ পৰাই বনালো। ষ্টাৰ্ট কৰিছো আজি ৰাতিপুৱাৰ পৰা ভাত কেনে বাহিৰত আহি গলো। ইৰা লব কৈছিল। হাতৰ থৈ দিও ৰ। এইটো গুটিটো কোনোবা খায় নেকি গাইজ? যদি কোনোবা খায় মোক কমেণ্টত জনাব, মই কমেণ্টত দি দিম ডিছক্ৰিপশ্যনত, আপোনালোকে কিনি খাব পাৰিব। মোৰ ডিছক্ৰিপশ্যনত গ'লে 50% ডিছকাউণ্ট পাব এইটো গুটিটো কিনিলে। গুটি পিছত দেৰি নকৰি মই ভাত খাওঁ এতিয়া। আৰু গুটিটো কেনেকুৱা খায় মই দেখুৱাই আছোঁ। এই গুটি ক এতিয়া কাটাহে মেরে কো এস গুটি কো না খাওয়ানে কে বহুত মজা আতা হ্যাঁ। যে গুটিটা বহুত তিতা হলেও খাবার লাগে, হামকো আত্মা লাগতে হ্যাঁ। গুটি কো মেরে মম নে কুছ কালা কালা অঞ্জা বানায় হ্যাঁ। দেখো গাইস, এসে তারা বানায় হ্যাঁ মেরা মম নে। গাইজ মোৰ এটা সপোন আছে, মই ডাক্তৰ হৈ পেলাই মাইণ্ডত যিবোৰ চিন্তা ডিলিট কৰি দিম, ভাল ভাল চিন্তা ভৰাই ল'ম। তাৰপিছত আমি যে ভাত খাওঁ পাকস্থলীটো ডিলিট কৰি দিম। আনি ল'ম ডাক্তৰ হ'লে এইটো কামটো কৰিব পাৰিম ন মই। ডাক্তৰ হমে পাতা নাপাব মোৰ লগত, ক'ত গৈ আছে ভাবি আছে আপোনালোকে। মই আহিছোঁ জকাত। সেইদিনাখন যে প্ৰথম দেখাইছিলোঁ মই জকাত, ভিডিঅ' এটা দেখিছে তাতে। এতিয়া বহুতখিনি খন্দা হ'ল মাটি, দেখুৱাই আছে। আহি পালোঁ আৰু জাষ্ট এই ইয়াতে আহি আছোঁ। এই প্ৰগ্ৰামৰ সম্পূৰ্ণ আহি গ'ল এতিয়া। আজি প্লেনটো অলপ পুখুৰী নাখান্দে বোলে, আজি মালিকৰ কিবা আলিহে বান্ধিব ৰ বোলে, সেইকাৰণে আলিহে বান্ধিব যাম আৰু। এই টোৱালিটোকে বান্ধিব, এই টোৱালিটো, এই টোৱালিটো আজি পুখুৰটো আগত খান্দিছে। এই টোৱালিটো বানপানী হ'লে বৰষুণ বেছি দিলে এইটো বান্ধো, মানে ডালটো ভাঙি দিয়ে, সেইকাৰণে বান্ধিব আজি। কাম কৰা ষ্টাৰ্ট কৰি দিলোঁ। মেৰা ব্ৰো হে মাৰচাং, হাম লোগোঁ নে কাম কৰনে কে লিয়ে আয়া হু, কাম কৰকে পইচা মিলতে হে, পইচা মিল কে জায়গাটা আম কি আকে নিগা জানতা হে আন্ডারপ্যান্টস।